মই কেমান খাম বুলি ভাবছিলোঁ তহঁতে কিন্তু গোটেই মুখেৰে থাপতে শেষ কৰি দিলি নাই কি জুটি আছিলে এই মুখাত পাতায়ো নিজে খাই কবি আনছিলে মই থাক টুকা কৰি হ'লেও এনেকুৱা কেক এটা আনি হ'লে মই নিজে খামেই এহেঁতক দেখাই দেখাই অ' বুন্দিয়া বাই আমাৰ এওঁ কিন্তু মনত বিৰাট কষ্ট পাইছে দেই আমিনো এনেকে খাব লাগে নে কেক কেক দেখা পাই ৰবাহে নল'লো নিজৰ নিজৰ ভাতটো টানি আনছো আমাৰ এওঁ গম পাবাই লাগে নিজৰ ভাতটো টানি ল'বা লাগে হয় দে আমাৰ এওঁ একোৱেই নাজানে এটা কাম কৰো দে এওঁ লাগি আনা আৰু বস্তু আছে নহয় অ দি গৌ যৌ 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 আছো আহ যৌ যৌ আজি মোৰ জন্মদিনত তেতিয়া এহেঁতে মোক জিংকে ঠক প্ৰবঞ্চনা কৰিলা জীৱনত মই নাপাহৰো হৃদয়খন ভাঙি গৈছে বেছিকৈ মুহেলিয়া এটা পাৰ বা নৰচৰে আহি দিব দুখে নকৰি আছা নে তেতিয়াৰ পেট তহঁতে একো আনছানে নীলাজ গিলা সংসাৰৰ এনেকৈ মতাটোক অত্যাচাৰ কৰিব পাৰি নেকি একেলাই একেলাই খালি কেক মুখা শুনে চিন্তা নকৰবি আপোনাৰ লাগি আৰু ডাঙৰ ছাৰপ্ৰাইজ আছে একো ছাৰপ্ৰাইজ নাংগে মোক এইগিলা অ বুলি পাই কি আনছো এইগিলা কেনে অই বৰ দুখন একেবাৰে ফুকেলি দাপানা হানে কি এইগিলা ফুকেলি দাপানা নহয় ব্ৰইলাৰৰ ঠেলে ব্ৰইলাৰৰ মনটো বেয়া লাগি আছিল যদিও বাৰ্থডে বুলি আজি কিন্তু ভাল লাগিল দেই ৰ ৰ ৰ মোৰ বাৰ্থডেটো মোৰ পেটটোক আগতে পূজা কৰিব লাগিব তহঁতে দেখো কেকটো একেলাই খালি মই আগে খাই ল'ম এখিনি বস্তু মোৰ একেলাই একেলাই কেক খিনি খালি দেখোন একেলাই মই খাম এতিয়া তহঁতে চাওঁ মোক মোক এনেকৈ উপলুঙা কৰিছিলি নহয় তেতিয়া দেখে দেখে খালি লেগ পিচ খামেই মই কেনেকৈ মাংসৰ বাহুবিলাক এৰি এৰি আহিছে নালবি বুলি কৈছোঁ মই চুবে এৰিলি হাৰাকেইটা দিয়াৰ পৰা খাবি মোক যে নিচিনা কৈছা তহঁতকো কৰিমে পাইছা তহঁতে মোক একেলাই কৈছিলি এনেকুৱা তহঁতক কিন্তু পাঁচটাক মই একেলা কৰিছোঁ এতিয়া এওঁ নহলি মোৰ কিন্তু জীয়াই থাকিব ইচ্ছা নাই চবে আমাক বিধৱা বুলি হাই ভুহে দে তই আৰু ময়ো এই বিহ দিয়া মাংসখিনি খাই মৰি যাওঁ অ বুন্দিয়া বাই ভয় লাগছে দেখোন খাবা দেখা কৃষ্ণ ভগৱান আমাকো মাৰি নিয়া মই তাইক কম মুখা কেনেকৈ খাব লাগি খাবই মৰা নাই মই নাখাবি মই আনি খাওঁটো এটা যায় বুলি সেইখন এই মতাই কম মুখা কিমান থুপুৰি ৰাখি আহি শেষ কৰি দিলে হয় মোৰ বাদ দিয়ে ময়ে খাব নাপালোঁ হয় ভাবি হ'ব এইখিনি মোৰ হাতেদিও খাম এই তিনিদিনমান খাব পাৰিম দে দমকলৰ পানীত ভিজাই ধৰিবি দেই ফিউজ নাই আমাৰ তাতে বহুত দিন যাব নাকাই দিব অলপ পৰাই দিয়ে তেনেকৈ মাৰ লাগি নাথাকি দিয়া এনে খাব নোপোৱা এইটা যৌ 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 পথৰ মাজত নাৰিলি হয় সজু সজু ব্ৰইলাৰ দাপানা মোৰ দাঁতৰ ফাকতে লাগি ধৰিলে বেলেগত গেলি টিফিন নেলিও হয় ইয়াতে মোৰ মাংস লাগি আহে এই আজি কিন্তু বৰ উঝুম ঝুমেনিকৈ গেল দেই বাৰ্থডে বুলি কিন্তু এটা ক্ষেত্ৰত বেয়া লাগিল তহঁতে কেকটো একেলাই এৰি খালি মোৰ কিন্তু হ'লেও ভাল লাগিল লেগ পিচকেইটা খাই ভালে এই ৰ শনিকাই ভোকলাই মোক কিবা কিবি দিছিল দেখোন জিপ ক'ত মোৰখিনি
হেৰি শুনিছাছে শনিকায় দেখছানে ওই সরকারি ঘর এটা দিঘা দিছি মোকছানে কি কি অস্কার করলা কি দিলা ওই ও জার্সি গাই উবার দুখনে মুখা এইটো গুণই দিছি আই এটা মোক কৰো বুলিয়া কৈছি নহলে এইটো কি জানি হয় এইটো বা কি দিছি হয় এইটো এতিয়া হয় ভাই ওপৰ জংঘলৰ পৰা পাই উঠি নি ফেলা মোক বৈ হেঁকা পেকেটিং কৰি দিছি আই এহেঁতা কাবাক দিয়া খাবা গেলিও এনেকৈ কাবাক জানো গিফ্ট বুলি বৈ হেঁকা দিয়ে নি হেৰি বুজি কৰি খালা মোক এনেকৈ জন্মদিনৰ দিনাহে এতে এনেকৈ তিৰস্কাৰ দিব নালাগিছিলে এই হ এইকেইটা বঢ়িয়াকে এই জুইবোৰত পাত গৈ যাওঁ আমি ঠাণ্ডা দিনত জুই পাব পাৰিম নেকি যেনেকৈ এইকেইটা পোৰা যাই থাকে সেহেঁতো পোৰা যাই থাকক দিছি যি এতিয়া হ'লো এটা এতিয়া দহ টকাকে যা যা হ'ব যা জীৱনত আজি মই জন্মদিনটো পালোঁ দেই কোনো বছৰ পাতি পোৱা নাছিলোঁ আয়ে পাতা দিনতে ভাল আছিলেই এটা মোক খাইছি